এভরিওয়ান, আপনাদের সকলকে মই অন্যদিন ব্লগলৈ স্বাগতম জনাম। আজি এটি বিশেষ দিন, কি বিশেষ দিন আপনাদের চাই থাকব গম পাব। এয়া মই ধুনীয়াকে সাজি আছো এদিন। আজি হৈছে 30 জুন। আমাৰ যি যোৱা এপ্ৰিল মাহত বিশ্ব অভিলেখ হৈ গ'ল, তাৰে আজি মানপত্ৰসমূহৰ লগতে আমাৰ 25,000 মনোনীতটো প্ৰদান কৰা হ'ব। তাৰ বাবে আমি এয়া দৰং জিলাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত আহি পালোহি। এয়া মোৰ লগত আহিছে মা, গ্লোবিনাজনী আৰু বাকী দুজনী মোৰ খুৰী। আমাক 9টামান বজাত মতা হৈছিল যদিও আমি 10:30মানত আহি পালোহি, কিন্তু প্ৰগ্ৰেম তেতিয়ালৈ আৰম্ভ হোৱাই নাছিল। তাৰপিছত প্ৰগ্ৰেমবোৰ লাহে লাহে ষ্টাৰ্ট হ'ল। আমাৰ এই উক্ত প্ৰগ্ৰেমটিত অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী মহোদয়সকলৰ লগতে বিশেষ অতিথিসকলো আহিছিল আৰু তেওঁলোকৰ দ্বাৰা বন্তি প্ৰজ্বলন কাৰ্য আৰম্ভ কৰি আমাৰ বাকী কাৰ্যসূচীসমূহ আগবঢ়াই লৈ গ'ল। আমি সকলোকে জাতীয় সংগীতৰ বাবে থিয় হ'বলৈ অনুৰোধ জনাইছো। এয়া আমাৰ জাতীয় সংগীতৰ পিছত সমাবেত সংগীতৰ দ্বাৰা কাৰ্যসূচীসমূহ আগবঢ়াই লৈ যোৱা হ'ল। তাৰপিছত এণ্ড্ৰইড স্ক্ৰীণত আমাৰ বিশ্ব অভিলেখত যি ফটো আৰু ভিডিঅ'সমূহ তোলা হৈছিল, সেইসমূহ এটা ভিডিঅ' আকাৰে প্ৰদৰ্শন কৰা হ'ল। অসমৰ বহাগ বিহুক কেন্দ্ৰ কৰি আমি এক ডাঙৰ সামাজিক উৎসৱ পালন কৰিবলৈ সিদ্ধান্ত লৈছো। অহা 14 এপ্ৰিলৰ দিনা গুৱাহাটীত 10,000-15,000 ঢুলীয়া আৰু নাচনীয়ে একেলগে বিহু গীত পৰিৱেশন কৰি আমাৰ অসমৰ বাপতি সাহোন বহাগ বিহুত সেই পৰম পবিত্ৰ দৃশ্য আমি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত সন্নিৱিষ্ট কৰিবলৈ আমি প্ৰচেষ্টা আৰম্ভ কৰিছোঁ। আমাৰ বাবে গৌৰৱৰ বিষয় যে এই বছৰৰ 14 এপ্ৰিলত অসমে যি সময়ত বহাগ বিহুক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ বাবে সংকল্প গ্ৰহণ কৰিব, সেই দিনটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমবাসীৰ লগত থকাৰ বাবে আমাক দিয়া প্ৰতিশ্ৰুতিয়ে মই বিশ্বাস কৰোঁ আমাৰ মৰমৰ বিহুটিক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাত বহু সহায়ক হিচাপে প্ৰতিষ্ঠা হ'ব। গণৰাজ্য দিৱসত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আনুষ্ঠানিক ঘোষণা, আমাৰ প্ৰাণৰ বিহু বিশ্বৰ মঞ্চত স্থান দিয়াৰ। ৰাজ্যৰ প্ৰগতিশীল স্বপ্নদ্ৰষ্টা নেতা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মানৱ পদত প্ৰস্ফুটিত হোৱা এই সৃষ্টিশীল সপোন বাস্তৱ কৰাৰ কচৰত আৰম্ভ হ'ল এই ঘোষণাৰ পাছতেই। প্ৰায় 70 গৰাকী ধুনীয়া নাচনীক লৈ এটা বিশেষ ভিডিঅ' তৈয়াৰ কৰা হ'ল। আমাৰ বাপতি সাহোন বিহু সংস্কৃতিৰ সুন্দৰ আৰু শুদ্ধ ৰূপত তুলি ধৰি তৈয়াৰ কৰা এই ভিডিঅ'ৰ সামগ্ৰিক পৰিকল্পনাৰ দায়িত্ব অৰ্পণ কৰা হ'ল অসমৰ বিশিষ্ট বিহুৱা শিল্পী ৰঞ্জিত গগৈক। বিহুৰ সকলো মৌলিকতাক সামৰি তৈয়াৰ কৰা এই ভিডিঅ'ৰ শুদ্ধ ৰূপ সন্দৰ্ভত সকলো দিশ পুংখানুপুংখৰূপে পৰীক্ষা কৰিলে ৰাজ্য চৰকাৰে গঠন কৰি দিয়া বিশেষজ্ঞ সমিতিয়ে অসমৰ বিশিষ্ট বিহুৰ গৱেষক বিশেষজ্ঞ তথা বিহুৱাসকলক লৈ গঠিত বিশেষজ্ঞ সমিতিৰ অনুমোদনৰ পাছত এই ভিডিঅ' প্ৰেৰণ কৰা হ'ল গিনিজ বুক কৰ্তৃপক্ষলৈ। লণ্ডনত থকা গিনিজ বুকৰ কাৰ্যালয়ে বিহুৰ বিশ্ব অভিলেখৰ দিশত সেউজ সংকেত দি এই সমগ্ৰ প্ৰয়াসক আগবঢ়াৰ অনুমতি দিলে। টেমছৰ পাৰৰ পৰা অনুমোদন অহাৰ লগে লগে লুইতৰ পাৰত আৰম্ভ হ'ল বিহুৱা নাচনীৰ নিৰ্বাচন, প্ৰশিক্ষণ আৰু আখৰা। মাৰ্চ মাহত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত 3দিনীয়াকৈ অনুষ্ঠিত হ'ল প্ৰশিক্ষকৰ প্ৰশিক্ষণ। অৰ্থাৎ সমগ্ৰ ৰাজ্যৰ 3 শতাধিক মাষ্টাৰ ট্ৰেইনাৰে প্ৰথমতে কলাক্ষেত্ৰত আৰু পৰৱৰ্তী সময়ত সৰুসজাই ষ্টেডিয়ামত চলালে বিশেষ প্ৰশিক্ষণ কাৰ্যসূচী। প্ৰশিক্ষণপ্ৰাপ্ত মাষ্টাৰ ট্ৰেইনাৰসকলে সপোন বাস্তৱ কৰাৰ কৌশল বিলাবলৈ এইবাৰ উভতি গ'ল নিজ নিজ জিলালৈ। আৰম্ভ হ'ল বিশ্ব অভিলেখ গঢ়াৰ চূড়ান্ত আখৰা। নামভৰ্তি প্ৰক্ৰিয়াৰ পাছত মাৰ্চৰ শেষৰ সপ্তাহৰ পৰা অসমৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হ'ল প্ৰশিক্ষণ। সৰ্বত্ৰে গুঞ্জৰিত হ'ল সেই একেই বিহুৰ ধ্বনি। এপ্ৰিললৈ জিলাই জিলাই প্ৰশিক্ষণ আখৰাৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হ'ল।
আর তার পাশতে লক্ষ্য প্রাপ্তির সুনন্ত গন্তব্য স্থান গুয়াহাটিলৈ বলি রাজ্যর শদিয়ার ধুবুরীলৈ সকল স্থানের পৰা আহি প্রশিক্ষণ প্রাপ্ত বিহুৱান নাচনীসকল প্রোগ্রাম চলি থাকার মাজতে এনেদরে মই উঠি আহি রিলস দুটামান বনাই ললো লগতে ফটো কেইকপিমানও উঠি ললো এয়া মা মই খুড়ি দুজনী একেলগে এনেকে প্রোগ্রাম উপভোগ করে থাকতেই ভাল খবরটা আহিল যে আমার 25,000 সুমাইছে এগড়ে এয়া একটা ভিডিও ক্লিপ সহকারে সকলকে প্রদর্শন করে দেখালে আপনাদেরও চাও উপস্থিত আছে ডিজিটাল মাধ্যমে ধন হস্তান্তরণের প্রক্রিয়াটি সম্পন্ন করবল অনুরোধ জানাইছো আপনার নিজের নিজের ব্যাংকর হিসাব একটা ভিডিও 3 মিনিটের ভিডিও একাউণ্টত 25,000 সুমোৱা ভিডিঅ' সহকাৰে দেখুওৱা হ'ল ইয়াৰ পিছত বিশিষ্ট অতিথিসকলৰ দ্বাৰা ভাষণ প্ৰদান কৰা হৈ আছিল আৰু আমাৰ যি মানপত্ৰসমূহ আছিল সেইসমূহো প্ৰদান কৰা হৈ আছিল আৰু অৱশেষত মই পাবলৈ সক্ষম হ'লোঁ এয়া মোৰ আটাইতকৈ সুখৰ মুহূৰ্তকণ যদিও ভিডিঅ'টো ভাল নহ'ল স্মৃতি হিচাপে ইয়াতে এনেদৰে সাঁচি ৰাখিলোঁ এয়া আমার প্রোগ্রাম শেষ দেখিছেনে একদম খামিজমি অবস্থা বেয়া তারপর এনেদরে সকলে গ্রুপ ফটোর রেডি হল আর আমি ধুনিয়াকে এনেদরে গ্রুপ ফটোকে কপিমান মারি ললো আজির এই বিশেষ দিনটি এনেদরে অন্ত পড়ল ভিডিওটি শেষলকে চার থ্যাংক ইউ